Hello everyone, welcome to my channel. Mona blog to namase mommy blog. Aru aji 1 January karone moi oloman ulai goisilu. Second time ulai goisu aru jetu dekhi je rati kot goisu apnalok koy asu aru prothomote apnalai selection etu dikholia hari jetu etu traffic kor jam hoy jitu rasta 45 minute ba 1 ghonta thok lage hetu amak 8.5 ghonta lagise জাগাডো হৰ পাবলৈ কাৰণে আমি লাহে লাহে আগবাঢ়ি গৈছোঁ আৰু কি জানে মা গাড়ীবিলাক মা যে চাইডত সোমাই দিছে তাৰে পাব্লিকে নামি লৈ কিনে গাড়ীবিলাক চিজিল লগাই দিছে সেইখিনি কিন্তু বহুত ধুনীয়া লাগে মোক আৰু ইজনে সিজনে সোধে কি হৈছে আগত আমিও নাজানো কি হৈছে এইখন দেখিছে নহয় এইখন আৰু মাজত বহাই কিনে ইহঁতো আৰু যাম কৰিছে দেখিছে ইমান দীঘলীয়া লাইন I'm going to go to the house. যিহেতু চাৰিওফালে লাইটিং ডেকৰেশ্যন কৰা আছে এখন আমি নামি গৈ আছোঁ আৰু ইয়াত ফাংচন হৈছে চব কিছু হৈছে আৰু আমাৰ এণ্ট্ৰি ফিজো লৈছে এণ্ট্ৰি ফিজ লৈছে 30 rupees অৰ্ডাৰ এইখন দেখিছে টাইটিং ওপৰ লিখা ফিল হৈ গৈছে মোক চাই মই টাইটিং মিউজিকটো লগালোঁ হয় কিন্তু কপিৰাইট লাগিব নে কিন্তু নহ'লে দেখিছে ইমান ধুনীয়া লাগিছে নদীখনৰ মাজত পৰ্যটন খোৱা বোৱা সব সুবিধা আছে যোনে যি কৰে আৰু কিন্তু ঠাণ্ডাও বহুত লাগিলে উপায় নাই 1 January বুলিতো ফুৰিব লাগিব এয়া ইয়াৰ ফাংচন হৈ আছে ফাংচনত কি ধুনীয়া গান গাই আছে অলপমান সময় শুনিলোঁ তাৰপিছত আমি এতিয়া ঘৰলৈ উভতিছোঁ যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব